হেই গাইজ, কি খবৰ? ভালনে সকলোৰে? মই ৰেখাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখাৰ আন এটি ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰলৈ এনে এটা ভিডিঅ' লৈ আহিছোঁ যিটো ভিডিঅ'ৰ বাবে নেকি বহুতে কমেণ্টত কৈ আছিল, আৰু লগতে এই ভিডিঅ'টোৰ পৰা বহুতৰে সহায় হ'ব। মই ভাবিলোঁ ভিডিঅ'টো দি দিয়া যাওক। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু আপোনালোকৰ কামত আহিব। যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু সেই বিশেষ ভিডিঅ'টো হৈছে যে আমি কেনেকৈ এটা ইউটিউব চেনেল খুলিব পাৰোঁ, কেনেকৈ এটা ইউটিউব চেনেল খুলিব পাৰি, কি কি কৰিব লাগে আৰু ক'ত গৈ ভিডিঅ' আপলোড কৰিব লাগে, গোটেইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকৰ নিশ্চয় কামত আহিব। বলক তেনেহ'লে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ইউটিউব চেনেল কেনেকৈ খুলিব লাগে সেইখিনি কোৱাৰ আগতে আপোনালোকক মই অকণমান ভিডিঅ' দেখাবলৈ চেষ্টা কৰোঁ, আৰু সেই ভিডিঅ'খিনি বেলেগ একো নহয়, যিকেইটা নেকি কেইবছৰমানৰ আগৰ হয়, আৰু সেই ভিডিঅ'কেইটাই মোক উৎসাহ যোগাইছিল এটা ইউটিউব চেনেল আৰম্ভ কৰিবলৈ। বলক তেন্তে প্ৰথমতে আমি ভিডিঅ'খিনি চাই লওঁ, আপোনালোকৰ নিশ্চয় ভাল লাগিব। বলক কত ঘুরিলা আজি? কত কত ঘুরিলা আজি? সোতৰ চনৰ জানুৱাৰী মাহৰে ভিডিঅ' হয় এইটো, আৰু এনেধৰণৰ উল্টা পুল্টা বকি থকা ভিডিঅ'বোৰেই মোক ইউটিউব চেনেল খোলাত আৰু লগতে কেমেৰা সন্মুখত কথা ক'বলৈ সাহস দিছিল যেন মোৰ অনুভৱ হয়। আহক এতিয়া আমি মেইন ভিডিঅ'টোলৈ আগবাঢ়োঁ। ফোনৰ যিটো ক্ৰোম ব্ৰাউজাৰ আছে আমি তাতে প্ৰথমতে ক্লিক কৰিব লাগিব, আৰু এতিয়া আমি ইয়াত চাৰ্চ কৰিম gmail.com। এয়া gmail.com চাৰ্চ কৰিছোঁ, এনেধৰণেৰে আহিব, আৰু প্ৰথমতে আমি ওপৰত থকা তিনিটা ডটত গৈ ডেস্কটপ চাইট কৰি ল'ম। এই দেখিছেনে ক্ৰিয়েট একাউণ্ট, তাত আমি ক্লিক কৰিম আৰু ফৰ মাইছেল্ফ কৰি এনেদৰে উলিয়াই ল'ম। ইয়াত আহিব ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম। ইয়াত আপুনি যিটো চেনেলৰ নাম ৰাখিব সেইটোৱে লিখিব লাগিব। মই ৰেখাছ লাইফষ্টাইল লিখিম চেনেলটোৰ নাম, সেইকাৰণে মই ইয়াতো সেইটোৱে লিখি লৈছোঁ। এয়া হৈ গৈছে, আৰু আমি ইউজাৰ নেমটোতো সেই একেটাই লিখিম, ৰেখাছ লাইফষ্টাইল বুলি হৈ গৈছে। আৰু এতিয়া পাছৱৰ্ডটো দিব লাগিব। পাছৱৰ্ডটো সদায় অকণমান টানকৈ দিব লাগে যাতে তৎক্ষণাতে মানুহে উলিয়াব নোৱাৰে, আৰু লগতে কনফাৰ্মত গৈও আপুনি একেটা পাছৱৰ্ডকে বহাব, তাৰপিছত নেক্সট কৰিব। আৰু নেক্সট কৰি দিয়াৰ পিছতে এনেধৰণেৰে অকণমান সময় ৰ'ব লাগিব, আৰু ইয়াত আমি এটা ফোন নাম্বাৰ দিব লাগিব য'ত নেকি এটা OTP আহিব, সেয়েহে পাৰিলে আপুনি লগতে থকা ফোন নাম্বাৰ এটাহে ব্যৱহাৰ কৰিব। আৰু কিছু সময়ৰ পিছত আমাৰ OTP আহিব ফোনত, আৰু সেই OTPটো আমি ইয়াতে বহাই ল'ব লাগিব। OTP বহোৱাৰ পিছত আপুনি এইটো ভেৰিফাই কৰি দিব। ভেৰিফাইং হৈ আছে, আৰু ইয়াত যিটো ৰিকভাৰী ইমেইল এড্ৰেছ আছে তাত এটা ইমেইল দি দিব, কাৰণ যদি কেতিয়াবা আপুনি পাছৱৰ্ডটো পাহৰি যায় সেইটোৰ সহায়ত উলিয়াই ল'ব পাৰিব। আৰু ডেট অফ বাৰ্থ, জেণ্ডাৰ সেইখিনি নিজৰ মতে দি লৈ নেক্সট কৰি দিব। আৰু এতিয়া ইয়াত ইয়েছ আই এমত ক্লিক কৰিব। কিছু সময়ৰ পিছতে এনেদৰে আহিব আৰু আই এগ্ৰি কৰি দিব। এয়া দেখিছেনে দ্বিতীয় অপশ্যনটোত ক্লিক কৰিব, অলপ ধোঁৱা ধোঁৱা হৈ গ'ল, তাৰ বাবে দুঃখিত। আৰু আমাৰ জিমেইল ৰেডি হৈ গৈছে। অকণমান সময়ৰ কাৰণে বেক কৰিম আৰু ফোনৰ ছেটিংছত যাম। এইটো হৈছে ছেমছাং গেলেক্সি A50 মোবাইল। হয়তো মোবাইল অনুসৰি এপবোৰ অলপ বেলেগ হ'ব পাৰে। মই এতিয়া এপছত যাম, হয়তো আপোনাৰ তাত এপ মেনেজমেণ্ট বুলিও থাকিব পাৰে, তাত ক্লিক কৰিব। আৰু
ऊपर जी तीनटा डट आसे तात आमी पुनर क्लिक करिम आरो डिफल्ट एप्सत गुछि जाम तार पिसत ब्राउजार एपत क्लिक करि क्रोम करि दिम देखिसे ने ब्राउजार एप क्रोम होइ गल एटा पुनर बेक करिम आरो प्रथम जितु जिमेलर पेज आसिल आमी तात गुछि जाम एटिया आमी होमत जाब लागिब आरो इयात आमी सर्च करिम youtube.com एया सर्च करा होइ गसे एटिया एने धरनरे आहिबो पेज तु आरो इयार साइडत जितु आसे साइन इन आमी तात क्लिक करिम तेतिया जिमेल तु इयालेके धुनिया कय कनेक्ट होइ जाबो এয়া ইউটিউবত কানেক্ট হৈ গ'ল আমাৰ জিমেইল আইডি আৰু যিটো সৰুকে গুল দেখিছে তাত আৰ লিখা আছে যিহেতুকে ৰেখাছ লাইফষ্টাইল হয় তাত ক্লিক কৰিলোঁ আৰু ক্ৰিয়েট এ চেনেল বুলি আছে তাত আমি ক্লিক কৰিম আৰু এতিয়া এনেধৰণেৰে আহি গ'ল ইয়াত যিটো গেট ষ্টাৰ্টেড আছে আমি তাত ক্লিক কৰিম ইয়াত দুটা অপশ্যন আহিছে ইউজ ইয়ৰ নেম আৰু ইউজ এ কাষ্টম নেম আমি দ্বিতীয়টোত ক্লিক কৰিম যাতে আমি পিছত চেনেলৰ নামটো সলনি কৰিব পাৰোঁ আৰু ইয়াত ক্লিক কৰিলোঁ এতিয়া এনেধৰণেৰে আহি গ'ল এড চেনেল নেম ইয়াত আমি চেনেলৰ নামটো লিখিম যিহেতুকে মই প্ৰথমতে কৈছিলোঁ যিটো নাম ৰখা হয় সেইটোৱে প্ৰথমৰ পৰাই লিখিব লাগে মই ইয়াতো সেই একেটাই লিখিম ৰেখাছ লাইফষ্টাইল আৰু তলৰ ডটটোত ক্লিক কৰি আমি ক্ৰিয়েট কৰি দিম কিছু সময়ৰ পিছতে আমাৰ পেজটো এনেধৰণেৰে আহি যাব আৰু ইয়াত যদি কিবা সলনি কৰিব লগা আছে কৰিব পাৰে আৰু নহ'লে ক্ৰিয়েট চেনেল কৰি দিব আৰু অকণমান সময়ৰ পিছতে আমাৰ পেজটো এনেদৰে আহি যাব আৰু এয়া হৈছে ইউটিউব ষ্টুডিঅ' ইয়াৰ পৰাই আপুনি গোটেই ইউটিউব চেনেলটো মেনেজ কৰিব লাগিব আৰু তিনিটা ডটত গৈ পুনৰ আমি ডেস্কটপ চাইট কৰি ল'ম তেতিয়া এনেধৰণেৰে আহিব আৰু ওপৰৰ সেই পেজটো আঁতৰাই লোৱাৰ পিছত দেখিছেনে চেনেল এনালাইটিক্স ইয়াতে আপোনাৰ 28 দিনত ভিডিঅ'বোৰৰ ভিউজ কিমান হৈছে ৱাটছ টাইম কি হৈছে সেইবোৰ গোটেইখিনি আপুনি চাব পাৰে যিহেতুকে ইয়াত বৰ্তমান সময়ত কোনো ধৰণৰ ভিডিঅ' নাই সেয়েহে এনেদৰে আহিছে নিউজবোৰ আপুনি ইয়াতে পাই থাকিব আৰু ক্ৰিয়েট অপশ্যনত গৈ ভিডিঅ' আপলোড কৰা লাইভ অহা আপুনি পিছত মেইন ইউটিউবত গৈও ভিডিঅ' আপলোড কৰিব পাৰিব মই এইখিনি এইকাৰণে দেখালোঁ ভিডিঅ' আপলোড কৰা উপৰিও চেনেলটো মেনেজ কৰিবৰ কাৰণে আপুনি ইউটিউব ষ্টুডিঅ'ত আহিবই লাগিব এই ছাইডত যিবোৰ আছে ভিডিঅ' ভিউজ এইখিনি আপুনি ইয়াত চাব পাৰে যিহেতুকে ইয়াত ভিডিঅ' নাই সেইকাৰণে এনেদৰেই দেখাইছে আৰু 28 ডেজত কিমান কি হৈছে গোটেইখিনি চাব পাৰি এইটো হৈছে কমেণ্ট ইয়াত গৈ আপুনি কমেণ্ট ৰিপ্লাই কৰিব পাৰে আৰু চবতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে মনিটাইজেশ্যন যিটো ডলাৰ চিন আছে তাত গৈ পিনে ক্লিক কৰিলে এনেধৰণেৰে আহিব চেনেল এটা মনিটাইজ হ'বলৈ 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ঘণ্টা আপোনাৰ ভিডিঅ' মানুহে চাব লাগিব সেই বস্তুখিনি ইয়াতে আপুনি চাই থাকিব পাৰিব ছাবস্ক্ৰাইবাৰটো আপুনি দেখা পাব কিন্তু কিমান ঘণ্টা আপোনাৰ ভিডিঅ' চালে সেই বস্তুটো আপুনি ইয়াতহে চাব পাৰিব আৰু চেনেলটো মনিটাইজ হ'বলৈ এলিজিবল হৈছে নে নাই সেই বস্তুটো আপুনি ইয়াৰ পৰাই গম পাব ইয়াৰ পিছৰ অপশ্যনটো হৈছে মিউজিক যিটো খুবেই প্ৰয়োজন হয় আমি জি টি মিউজিক ব্যৱহাৰ কৰিলে কপিৰাইটছ লাগে কিন্তু এইবোৰ মিউজিক ফ্ৰী মিউজিক হয় ইয়াৰ পৰা আপুনি ডাউনলোড কৰি যদি ব্যৱহাৰ কৰে কোনো ধৰণৰ কপিৰাইটছ নালাগে আৰু এইখিনি বেক কৰি দিলোঁ এতিয়া মই আপোনালোকক দেখাম এইটো আমাৰ চেনেলটো এতিয়া আমাৰ চেনেল ক্ৰিয়েট হৈ গ'ল মই পুনৰ এই গুল আৰ্টত ক্লিক কৰিছোঁ আৰু ইয়াৰ চেনেলত ক্লিক কৰি ইয়াত যিটো কাষ্টমাইজ চেনেল আছে তাত ক্লিক কৰিছোঁ আৰু এই অপশ্যনটোত আপুনি লগো ব্যৱহাৰ কৰিব পাৰিব আৰু লগতে চেনেল আৰ্ট ব্যৱহাৰ কৰিব পাৰিব এইখিনিয়ে থুলমূলকৈ আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ বাকী বহুত আছে ভিডিঅ' নহ'লে বহুত দীঘল হৈ যাব ইয়াৰ পিছৰখিনি যদি পাৰোঁ পুনৰ ভিডিঅ' বনাই দেখাবলৈ চেষ্টা কৰিম
বন্ধুসকল আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ যে কিদৰে এটা ইউটিউব চেনেল খুলিব পাৰি কি কৰিব লাগে আৰু কেনেকৈ কৰিব লাগে আশা কৰোঁ আপোনালোকৰ সহায় হ'ব আপোনালোকে নিজে কৰি চাব আৰু যদি কিবা সুধিবলগীয়া থাকে মোক কমেণ্টত সুধিব পাৰে মই নিশ্চয় ৰিপ্লাই কৰিম যদিহে ভিডিঅ'টো ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ আপোনাৰ লগতে আনৰো সহায় হ'ব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ পাই থাকে পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।